অনুগোল পাললহড়া ব্লক খমাৰ ৰেঞ্জ অন্তৰ্গত পাওঁীয়া গাঁওৰে হাতী আতংক এক অঠটিকি হাতীপল ৰাস্তা পাৰি হেৰি দৃশ্য দেখি স্থানীয় বাৰু আতংকিত হৈ পঢ়িছিলে দীৰ্ঘ মাছ হ'ব এই হাতীপল খমাৰ অঞ্চলৰে বিভিন্ন ক্ষয় ক্ষতি কৰাৰ স্থানীয় লোক অভিযোগ কৰিছিল ফলৰে অঞ্চলবাসীয়ে আতংকিত অৱস্থাৰে ৰপে এই অঠৰটিকি হাতীপল দীৰ্ঘ মাছ হ'ব মালয়গিৰি জংগলে ৰোবা বেলেগ হাতীপলৰ গতিবিধি উপে বন বিভাগৰ নজৰ ৰ অনুগোল পাললহডা ব্লক খমাৰ ৰেঞ্জ অন্তৰ্গত পাওঁীয়া গাঁওৰে হাতী আতংক এক অঠৰটিকি হাতীপল ৰাস্তা পাৰি হে থাৰ দৃশ্য দেখি স্থানীয় বানে আতংকিত হৈ পেলাই দীৰ্ঘ মাছ হ'ব এই হাতীপল খমাৰ অঞ্চলৰ বিভিন্ন ক্ষয় ক্ষতি কৰ অভিযোগ কৰি ফলৰে অঞ্চলবাসী আতংকিত অৱস্থাৰে ৰপটে এই অঠৰটিকি হাতীপল দীৰ্ঘ মাছ হ'ব মালয়গিৰি জংঘলে ৰোবা বেলেগ হাতীপলৰ গতিবিধি উপে বন বিভাগৰ নজৰ ৰ